কলকাতার পৰা আকো এটা নতুন ভিডিও লৈ স্বাগতম জনাইছো আৰু যেতুকে ভাইজানৰ বিয়া আহি আছে বেছি দিন নাই মই কলকাতাত বজাৰ কৰিবলৈ আহিছিলোঁ বিয়াৰ বজাৰ কইনাৰ বজাৰ কৰিলোঁ দৰাৰ বজাৰ কৰিলোঁ আৰু তাৰ পিছত মই ভাবিলোঁ যে কলকাতা যেতুকে আহিছোঁয়ে আপোনালোকৰ যাতে হেল্প হয় হেইটোৰ কাৰণে মই ইয়াতে থকা ধুনিয়া ধুনিয়া কালেকচনবোৰ আপোনালোকক দেখাই আছো লড়া হোক সোৱালী হোক মেটাৰ নকৰে যদি আপোনালোকে ভাবি আছে যে বিজনেছ কৰিব তেনেহলে বিজনেছ কৰিবৰ কাৰণে হোলছেল দোকান এখনত গৈ আছো আজি শাড়ী গ্ৰাউন আৰু লেহেংগাৰ ভেৰাইটি কালেকচন হোলছেল ৰেটত আপোনালোকে ছয় সাত পিচ উঠাব পাৰে একদম কম দামত আৰু লগতে একদম বেষ্টৰ বেষ্ট একদম মানে কোৱালিটি তো এতিয়া বেছি দেৰি নকৰোঁ ধুনীয়া ধুনীয়া কালেকচনবোৰ দেখাব যাম আৰু যদি বিজনেছ কৰিম বুলি ভাবি আছে তেনেহ'লে বেষ্ট ভিডিঅ' আৰু যদি ঘৰত কোনোবাৰ বিয়া আহি আছে তেতিয়াহ'লেও আপোনালোকে চাব পাৰে এতিয়া সোমাই আহিছোঁ দোকানখনৰ ভিতৰত ৰাজা ষ্ট'ৰ বুলি লিখা আছে ওপৰত আৰু এইপিনেদি এনেকৈ সোমাই গ'লে একদম ৰেচিডেঞ্চিয়েল জেগাত আছে দোকানখন ভিতৰেদি এনেকৈ সোমাই আহিব আহি কেনে লেফ্ট চাইডে সোমাই যাব বিল্ডিংটোৰ ওপৰত তো ভিতৰত সোমাই আহি গ'লোঁ এতিয়া আৰু খুব ধুনীয়া ধুনীয়া কালেকশ্যন দেই মই জনাত খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে ইয়াতে সোমায়ে আহি দেখিছোঁ ইমান ধুনীয়া ধুনীয়া গ্ৰাউন কালেকশ্যন গ্ৰাউন নে গাউন গ্ৰাউন হেয়া গাউন বলতে ইসকো গ্ৰাউন গাউন বলতে হ্যাঁ উস দিন মানে সাবস্ক্রাইবার কই বল রা থা গাউন গাউন তো ইসলিয়ে মানে পুছা তো ইয়ে ইমান ধুনীয়া ধুনীয়া গ্ৰাউন কালেকশ্যন বহুত বেছি ভাল লাগিছে ওয়াও এইটো চাওকচোন এই কালারটো বহুত বেছি ভাল লাগে এইটো চাওক কি মানে কোয়া ধুনীয়া জিলিকি আছে একদম খুব ধুনীয়া ধুনীয়া গাউন কালেকশ্যন আছে গ্ৰাউন কালেকশ্যনবোৰ আপোনালোকক দেখাম বাৰু ময়ো চাম ভাইজানৰ বিয়াৰ কাৰণে গ্ৰাউন কালেকশ্যন কিন্তু তাৰে আগতে মই শাড়ী চাওঁ ফুল মই সদায় বিচাৰোঁ যে আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা কিবা নহয় কিবা এটা ভাল শিকক তো চলিয়ে পেহলে শাড়ী দেখাতে ইয়ে বালা বানাৰসী ন বানাৰসী তো চাওক ইয়াতে ইমান ধুনীয়া কালেকশ্যনবোৰ আছে মই উলিয়াব দিছোঁ আৰু ইয়াতে স্পেচিয়েলি কি হয় জানেনে গাইজ ইয়াতে মানে স্পেচিয়েলি আচলতে এটা দুটাকৈ নিদিয়ে মানে ৰিটেইল টাইপত নিদিয়ে কিন্তু মই স্পেচিয়েলি ৰিকুৱেষ্ট কৰাৰ কাৰণে যে মোৰ ছাবস্ক্ৰাইবাৰখিনি যদি আহে আহিলে যদি তেওঁলোকক এক পিচ দুপিচ কালেকশ্যন লাগে তেনেহ'লে তেওঁলোকে দিম বুলি কৈছে ছশ সাতশৰ পৰা ইয়াতে শাড়ী ষ্টাৰ্টিং আছে কিন্তু মেইনলি ইয়াতে যদি আপোনালোকে বিজনেছ কৰিব বিচাৰে যদি আপোনালোকে বিজনেছৰ কাৰণে ভাবি আছে ল'ম বুলি পাঁচ পিচ দহ পিচ পোন্ধৰ পিচ যিমান হয় আপোনালোকক পঠাই দিব ঘৰলৈকে আপোনালোকক একদম কুৰিয়াৰ কৰি পঠাই দিব অৰ কুচ কুচ আচ্ছা আচ্ছা কালেকশ্যন দেখাইয়ে আপ অৰ কিয় কিয় কালেকশ্যন হে মেইনলি আপোনালোকে ইয়াৰ পে চিল্ক হে জিমি চু হে শিফন হে অৰ গ্ৰাউণ্ড ভি হে না বহুত আচ্ছা অৰগেঞ্জা হে অৰগেঞ্জা হ্যাঁ বানাৰসী ভি হে हाँ बनारसी भी आएगा बनारसी भी है ओके ये क्या है इस सिल्क साड़ी है बनारसी टाइप का है सिल्क साड़ी बनारसी टाइप ये बहुत ही सुंदर है इसमें लटकन वगैरह भी लगा हुआ है हुआ है हाँ इसमें सब में कलर आ जाएगा देखिए कलर बता देती हूँ एक तो देखिए सब कलर आएगा इसमें ब्लू कलर आएगा उसका हाँ ये कलर मुझे बहुत प्यारा लगता है सके ये कलर तो मैं बहुत ही बेसि भल पाओ एकदम माने लाइट एटू ग्रीन है और जो आपनलोकर घर क्या फंक्शन थके मेहंदी फंक्शन हल्दी फंक्शन एबलाको आपनलोके पिंधिब पारे ये थोड़ा इसका जो अंदर का फ्लावर ये मल्टी कलर लाइक में आ गया बहुत अच्छे से चमक रहा है देखिए सिल्क हारी एहन सिल्क हारी है दु पीस आपनलोके लब पारिबो इयारे पड़ा साउक एजो सा ये क्या साड़ी है লুই ভিটন শাড়ি লুই ভিটন ভাও সব লুই ভিটন শাড়ি শাড়িও লুই ভিটন ওলাইছে এইটো এম্ব্ৰইডাৰীটো চাওক মই ওচৰৰ পৰা দেখাই দিছোঁ ইমান ধুনীয়া এইটো ফুলটো চাওক কেনেকুৱা টাইপত বনোৱা আছে চাওক ইমান ধুনীয়া আৰু এইটো জিলিকি আছে একদম মেকআপ চেকআপ কৰি যেতিয়া ৰেডি হ'ব খুব ধুনীয়া লাগিব ব্লাউজ দেখি ব্লাউজ ভি হেভি ব্লাউজ পিচ ভি হে না ইচকা হা ব্লাউজ পিচো আছে এইটো চাওক খুব ধুনীয়াকৈ कोई अगर असम से लेने को मन करेगा तो असम कुरियर भेज देंगे ना आप लोग असम तक जाएगा हाँ इंडिया हो इंडिया के बाहर भी होता है इंडिया के बाहर भी जाता है अच्छा ইণ্ডিয়াৰ বাহিৰতো তেওঁলোকে পঠায় আৰু মেইনলি যদি অসমৰ পৰা যদি বিচাৰে আপোনালোকে তেনেহ'লে অসমৰ পৰাও আপোনালোকে অৰ্ডাৰ কৰিব পাৰে নাম্বাৰ আহি আছে আৰু আপোনালোকক বেষ্টৰ বেষ্ট কালেকশ্যন তেওঁলোকে আপোনালোকক কুৰিয়াৰ কৰি পঠাই দিব এইখন চাওক এইখন নেটত আছে ৱাও জাষ্ট ৱাও ৱাও চাওক কেনেকুৱা ধুনীয়া জিলিকি আছে ৱাও
बहुत ही बेसी धुनिया लगी से। इसका प्राइस कितना है? ये सब सोच के चलिए कि 15-16 हज़ार के अंदर का है। पूरा बॉडी में ये वर्क किया हुआ है ना? हाँ, एकदम मैंने निखुत शौक धुनिया पार लोगो आसे, पार वर्क आसे, याते चुमकी आसे, खूबे धुनिया आरो कलेक्शन। याते ब्लाउज तो डिजाइन तो खूब बेसी भल लागिसे, गलर डिजाइन बनवाय आसे, याते करार एको कोनो प्रयोजन नाय, हाथ तो बनवा आसे, जस्ट स्टिचिंग करिले होल, खूब धुनिया लागिबो। इसमें पेटीकोट भी आएगा, पेटीकोट भी आएगा इसके साथ। देखिए मेनली बहुत मेनली मैंने ये नहीं देखा कि साड़ी में पेटीकोट होता है, लेकिन किंतु आने लगा है एखनत किंतु साड़ी पेटीकोटो आसे। जितना ऊंचा रेट का साड़ी होगा उसमें सब में पेटीकोट आएगा। हाँ, वो वाला क्या साड़ी है? वो वाला बहुत अच्छा लग रहा है, वो ये रानी पिंक। हाँ, ये क्या है? एजोर सॉक, एजोर ब्लाउज तो इमान मरम लगी से मोर। लहंगा बिलाकत मेनली जेनेकवा ब्लाउज थके हेनेकवा टाइप पर एतो ब्लाउज और यारे लगत एखन साड़ी आसे। ये क्या फैब्रिक है? शिफॉन, शिफॉन है। ये पूरा हैंडवर्क का काम किया हुआ है। এওঁলোকৰ কালেকশ্যনখিনি মানে ইউনিক, কাৰণ এওঁলোকৰ বস্তুবোৰ বুটিকত বনাই পৰা একদম ডিজাইনাৰে। অঁ, নিকাহত মই এইখন শাড়ী পিন্ধিব পাৰিম, ভালেই লাগিছে। ই দেখিয়ে ৱাও, এইখন গোটেই গাল দেখোন মই জিলিকি থাকিম ভাইজানৰ বিয়াত। ইমান ধুনীয়া গোটেই জিলিকি আছে, পুৰা বডি একদম কাম কিয়া হোৱা, গোটেই বডিটোত কাম কৰা আছে, ইমান ধুনীয়া একদম শ্বাইন কৰি আছে। চাওক না কেনেকুৱা ধুনীয়া লাগিছে, ৱাও। আৰু পুৰা হেভি আছে শাড়ীখন, প্ৰায় 3 কেজিমানটো হ'ব, বেছিয়ে হ'ব, জাদাই হ'গা হে না, 3 কেজি চে জাদাই হ'গা ই। আৰু এইখন যেতিয়া মই পিন্ধি চিন্ধি ওলাম ন, সঁচাকৈ মানে ব্লাউজ বি হেভি মিলেগা, ব্লাউজ বি হেভি কা। মই আচলতে আপোনালোককো ধুনীয়াকৈ দেখাই আছোঁ যাতে আপোনালোকৰো হেল্প হয়, যদি আপোনালোকে কেতিয়াবা কলকাতালৈকে বজাৰ কৰিব আহে তেনেহ'লে আপোনালোকৰো যাতে হেল্প হয়, মই সেইকাৰণে দেখাই আছোঁ। ইছকা প্ৰাইচ থোৰা কম আছে, কিমান ইছকা? ও সব কম ৰেঞ্জ কা হে, কিমান কা হে? ই 2000 কে আন্দাৰ কা বুলি, 2000 কে আন্দাৰ আয়েগা ই। পুৰা ৰঙা এখন শাড়ীখন, ইমান ধুনীয়া লাগিছে। ৰঙাটোতো মই ভালেই পাওঁ, আপোনালোকে জানেই গাইছ। আৰু এইখন এতিয়া মই পিন্ধিছোঁ এইখন জিমি শ্বু, ফেব্ৰিকটো মানে জিমি শ্বু বুলি কয়, ই ফেব্ৰিক জিমি শ্বু হে না, ফেব্ৰিক জিমি শ্বু, হা ফেব্ৰিকটো জিমি শ্বু, মানে কাপোৰটো জিমি শ্বুৰ হয় আৰু গোটেই হেণ্ডৱৰ্ক আৰু গোটেই বডিটোতে খুব ধুনীয়াকৈ এনেকুৱাকৈ চুমকি লগোৱা আছে, চুমকিবিলাক লগোৱা আছে, গোটেই একদম ভাল লাগিছে। আৰু পুৰা একদম পাৰ্টি ৱেৰ শাড়ী। মোৰ ভিডিঅ'টো চাই আপোনালোকে আপোনালোকৰ মাৰ বাৰ্থডেত এবাৰ এখন শাড়ী গিফ্ট কৰি দিয়কচোন, খুব ভাল পাব। এতিয়া মোৰ শাড়ীৰ কালেকশ্যনটো হৈ গ'ল। আবি শাড়ী মে পেহনে কে লিয়ে গ্ৰাউণ্ড বগেৰা ভি দেখনা থা, গ্ৰাউণ্ডটো আচ্ছা আচ্ছা কালেকশ্যন হ'গা না। হাঁ, আৰু আগৰ কৈ মে দেখোংগি শাড়ী কে লিয়ে, আৰু আগৰ কিছিকো বিজনেছ কৰনা হে, ইয়াহাছে আগৰ 5-6-10-15 গ্ৰাউণ্ড উঠায়েগা তো দে সকতে না আপলোক। तो यदि आप मेन काम होलसेल का है, आपका जो चैनल देख के आएंगे उनको एक पीस दिया जा सकता है, तो तेने को आरो शादी का शॉपिंग भी कर सकते हैं। তো হোলচেলে হয় এওঁলোকৰ, আৰু মোৰ ভিডিঅ' চাই আহিলে স্পেচিয়েল ডিস্কাউণ্টো আপোনালোকৰ হৈ যাব। আৰু যদি আপোনালোকে বিজনেছ কৰিম বুলি ভাবে, ধুনীয়া ধুনীয়া গ্ৰাউণ্ড ফ্ৰক আছে, গ্ৰাউণ্ড ফ্ৰকবিলাক আপোনালোকে বিজনেছৰ কাৰণে লৈ যাব পাৰে, শাড়ী আপোনালোকে লৈ যাব পাৰে, মেটাৰ নকৰে আপোনালোকে কিমান উঠাব, কিমান লাখ টকাৰ শ্বপিং কৰিব। ষ্টাৰ্টিঙত আপোনালোকে 10,000ৰ পৰাও বিজনেছ ষ্টাৰ্ট কৰিব পাৰে। এতিয়া মই পিন্ধি আছোঁ এইটো, ইমান এটা হেভি গ্ৰাউণ্ড, বাপৰে বা কেনেকুৱা ধুনীয়া লাগিছে। এইবিলাক পিন্ধি কেনে আচলতে বিয়াততো মানে চবে মোকে চাই থাকিব কিজানি, মই যদি এইটো পিন্ধোঁ। আৰু এইটো পিন্ধিলে মই বিয়াখনত 10টা মানুহ যিমানখিনি বহিব ন, সিমানখিনি জাগা মই কাভাৰ কৰিম, ইমান ডাঙৰ এইটো গ্ৰাউণ্ড ফ্ৰক। আৰু
এনেকুৱা ধৰণৰ ফ্ৰক পিন্ধি কেনে আপোনালোকে প্ৰি ৱেডিং শ্বুটো কৰিব পাৰে, খুব ভাল লাগিব। এনেকুৱা প্ৰি ৱেডিং শ্বুট লগতে ককটেইল পাৰ্টি আৰু বাৰ্থডে পাৰ্টিটো এনেকুৱা পিন্ধিলে খুব বেছি ভাল লাগিব। যদি আপোনালোকৰ বাৰ্থডে আহি আছে পাৰে কিন্তু এনেকুৱা এটা ল'বা, মোৰতো বিৰাতে ভাল লাগিছে, ইমান মৰম লাগিছে ফ্ৰকটো চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে, একদম মানে একদম নাচো নাচো লাগি গৈছে এইটো দেখা পাই কেনে, মানে ডান্স কৰনে কা মন কৰ ৰে, দেখ কেতনা সুন্দৰ লাগ ৰে, এনেকুৱা লাগিছে। আপোনালোকে এবাৰ কমেণ্ট কৰিবচোন আৰু লওঁৱে নেকি এইটো, কেনেকুৱা বা লাগে। আৰু এনেকুৱা তিনি চাৰি পিছো আপোনালোকে উঠাই লৈ যাব পাৰে বিজনেছৰ কাৰণে। তেতিয়া আপোনালোক পিয়'ৰ ছেটিন শাড়ী এখন পিন্ধি আছোঁ এতিয়া, আৰু এইখনো মানে চব কালেকশ্যন এক চে বাৰকাৰ এক, ইমান ধুনীয়া। এইখনৰ আপোনালোকক একদম মই এইটো ফেব্ৰিকটো দেখাই দিছোঁ আৰু লগতে চুমকিখিনি দেখাই দিছোঁ, চুমকিখিনি কেনেকুৱা জিলিকি আছে চাওক। মই অলপ ওচৰৰ পৰা আপোনালোকক চুমকিখিনি দেখাই দিছোঁ, একদম ধুনীয়া হেভি ৱৰ্ক দেখা পাইছেনে একদম। আৰু কাপোৰটো চেটিন কাপোৰ হয়, খুব ধুনীয়া চেটিন কাপোৰ। এইটো পিন্ধিবৰ কাৰণে দুটা মানুহ লাগে, দুই তিনিটা মানুহ লাগিব এইটো পিন্ধিবৰ কাৰণে, ইমান মানে হেভি হয় ফ্ৰকটো। আৰু এইবিলাক বস্তু আনকমন হয়, চবেই নিপিন্ধে, ডেষ্টিনেশ্যন বিয়া চিয়া যোনে পাতে সিহঁতৰ কাৰণে ভাল, আৰু প্ৰি ৱেডিং শ্বুটটোত কৰিবৰ কাৰণে বেষ্ট। আৰু এতিয়া চাই আছোঁ ক্ৰপ টপ, ক্ৰপ টপ আৰু লং স্কাৰ্ট, এইটোও লেহেংগাৰ দৰে হয় কিন্তু লেহেংগাতকৈ মানে এই ব্লাউজটো অলপমান কম মানে কাটিং থাকে আৰু। আৰু এতিয়া মই চাই আছোঁ লেহেংগা, বিয়াৰ মানে লেহেংগা, মই ইমান লেহেংগা চাইছোঁ, ইমান লেহেংগা চাইছোঁ মানে বহুত বেছিয়ে মানে কনফিউজন হৈ গৈছোঁ, কোনযোৰ লওঁ কোনযোৰ নলওঁ। সেইকাৰণে পুৰা মাৰ্কেট ভিজিট কৰিছোঁ, যিমান পাৰোঁ সিমান মাৰ্কেট ভিজিট কৰিছোঁ। আৰু লগতে মই ভাবিছোঁ যে বিজনেছো যদি আপোনালোকে কৰিব বিচাৰে বা মোৰ ভিডিঅ'ৰ পৰা যদি কোনোবাই ভাবি আছে যে বিজনেছ কৰিব, তেনেহ'লে তেওঁলোকে লেহেংগাৰ বিজনেছো ষ্টাৰ্ট কৰিব পাৰে। ইয়াৰে পৰা আপোনালোকে ছয় সাত পিচ লেহেংগা উঠাই লৈ গৈ কেনেও আপোনালোকে বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰে। আৰু এওঁলোকে এক পিচ কৰি নিদিয়ে কিন্তু তথাপিও মোৰ ভিডিঅ' চাই কেনে যদি আপোনালোকে আহে যদি কয় তেনেহ'লে এক পিচো আপোনালোকক দি দিব। আৰু বেছিকৈ ল'লে মানে কি হয় আপোনালোকৰে ভাল, প্ৰাইচটো কমতে হৈ যায়। তো এইটো আপোনালোকৰ হেল্প হোৱাকৈও মই বাৰু ভিডিঅ'টো বনাই আছোঁ যাতে আপোনালোকৰ হেল্প হয়, বা কোনোবাই যদি ভাবিছে যে লেহেংগা আমাৰ অসমত লৈ গৈ কেনে বিক্ৰী কৰিব, তো ইহঁতে ধুনীয়াকৈ ট্ৰান্সপৰ্টেশ্যন কৰি পঠাই দিয়ে লেহেংগাবোৰ। তো ইয়ে মুঝে আচ্ছা লাগেগা না শাদী কেদিন লেহেংগা, বেছে তো লেহেংগা বহুত দেখ লিয়া, বহুত জ্যাদা লেহেংগা দেখ লিয়া, তো ফির ভি মেরা মন হাট নেই রা আপ লোক কা কালেকশন দেখ কে। এতিয়া মই দেখাই আছো এইযোর, এতিয়া মই চাইছো এজোর ব্রাইডেল টাইপর লেহেংগা, এটো ব্রাইডেল লেহেংগাই হয়। এটো চাইছো বাৰু, ঘেৰাটো বহুত ধুনীয়া লাগিছে, বহুত বেছি ভাল লাগিছে। ইয়ে সব কিতনে মে আয়েগা ব্রাইডেল লেহেংগা, কিতনে সে স্টার্টিং এ লেহেংগা আপ লোক কে ইয়া পে? 3-4 হাজাৰ সে লেহেংগা স্টার্ট হে, 3-4 হাজাৰৰ পৰা ইয়াতে লেহেংগা ষ্টাৰ্ট। ৱাও, ই কিতনা সুন্দৰ লাগে, ইয়ে মুঝে আচ্ছা লাগেগা না, কোন সা আচ্ছা লাগেগা মুঝে শাদী মে, ইয়ে আচ্ছা লাগেগা ওই পিঙ্ক বালা, ইয়ে যা। আৰু এইটো চাওক ইমান ধুনীয়া লাগিছে, পিঙ্ক কালাৰত দেখাইছে মোক, বেবী পিঙ্ক। আৰু এইটো ধুনীয়া একদম, এইটো এম্ব্ৰইডাৰী কৰা আছে, এইটো চাওক ছাইড বৰ্ডাৰটো মোৰ খুব বেছি ভাল লাগিছে, একদম হেভি ৱৰ্ক কৰা আছে। লেহেংগা সদায় হেভি হ'ব লাগে গাইজ, সদায় হেভি হ'ব লাগে আৰু জিলিকি থাকিব লাগে মোৰ হিচাপত। এইযোৰ চাই দিম আচ্ছা লাগেগা না ইয়ে, তো এইযোৰটো ভালে লাগিব চাগে মোক, মেবি আপোনালোকে ক'বচোন কেনেকুৱা লাগিছে। আৰু এই এইযোৰৰ মানে দুপাট্টাখনো হেভি আছে। আৰু কালেকশ্যনবোৰতো দেখালোঁ কিন্তু আপোনালোকে, মইতো এবাৰহে ভিজিট কৰিছোঁ ষ্ট'ৰখনত, কিন্তু আপোনালোকে যদি ইয়াৰে এইখন ষ্ট'ৰৰ, ইয়াতেতো বহুত বহুত হাজাৰ হাজাৰ ইয়াতে কালেকশ্যন আছে কিন্তু মই অলপহে দেখাইছোঁ তাৰে পৰা। গোটেই কালেকশ্যন যদি দেখাওঁ ভিডিঅ'টো 10 ঘণ্টামানৰ হৈ যাব। তো সেইটোৰ কাৰণে আপোনালোকে ইয়াতে এওঁলোকৰ যিবিলাক কালেকশ্যন আহে ন, তো প্ৰত্যেক সপ্তাহত তেওঁলোকে নতুন নতুন কালেকশ্যনবিলাকৰ ভিডিঅ' আপলোড কৰি থাকে তেওঁলোকৰ ইনষ্টাগ্ৰাম আৰু ফেচবুক আৰু ইউটিউব একাউণ্ট, ফেচবুক দিয়ে না, ফেচবুক ইউটিউব আৰু ইনষ্টাগ্ৰামত নতুন নতুন কালেকশ্যনবিলাক তেওঁলোকে আপডেট কৰি থাকে, দেখাই থাকে। তো যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে তেওঁলোকৰ ইনষ্টাগ্ৰাম পেজ, ফেচবুক পেজ আৰু ইউটিউব পেজ আছে, নামটো আপোনালোকৰ এইখিনি স্ক্ৰীণত আহি আছে, ডেছক্ৰিপশ্যনতো লিংক আছে, কুসুম শাড়ী এম্পৰিয়া,
আর আপনালকে যদি হেটু যদি সাবস্ক্রাইব করে তেনে হলে তাতে আপনালকে নতুন নতুন কালেকশন বুর চাই থাকিব পারিব আর ইনস্টাগ্রাম আইডি কা নাম কি আথা কুসুম সাড়ি আন্ডারস্কোর কলকাতা তেওঁলোকৰ ইনস্টাগ্রাম পেজ বাকিখিনি ডেসক্রিপশনত দিয়াই থাকিব আর এই দোকানখনের গোটেই এড্রেসখিনি খুব ধুনিয়াকৈ মই আপোনালোকক বুজাই দিছো স্ক্রিনত নাম্বার আহি আছে ডেসক্রিপশনত আহি আছে গোটেইখিনি আপোনালোকক যদি লাগে বা কিবা যদি সুধিব বিচাৰে বা বিজনেস কৰিম বুলি ভাবিছে বা এক পিস উঠাম বুলি ভাবিছে তেনেহলে আপোনালোকে তেওঁলোকক কন্টেক্ট কৰক আপোনালোকক হোৱাটছএপত ফটোত ধুনিয়াকৈ আৰু ধুনিয়া ধুনিয়া কালেকশনবোৰ দেখাব এড্রেসটো এবাৰ ভালকে কৈ দিছো বড়া বাজার তিওয়ারি ব্রাদার্স আৰু ইয়া বাপু টি ষ্টলৰ কাষতে আছে ফার্স্ট ফ্লোৰত গৈয়ে পাব কুসুম সাড়ি এম্পোরিয়াম ডেসক্রিপশন আৰু স্ক্রিনত নাম্বাৰ আহি আছে এড্রেস আহি আছে আপোনালোকে কন্টেক্ট কৰি আহি যাব পাৰে বাই বাই